হেল্ল' বন্ধু বান্ধৱীসকল, এয়া হৈছে দুপৰীয়াৰ ভাতৰ কাহি। কেনেকুৱা লাগিছে জনাবচোন আজি ভাতৰ কাহি। এয়া ভাত বাঢ়ি ল'লোঁ দুপৰীয়া সাজৰ, আৰু এইফালে হৈছে বইল দাইল, আজি বইল বনালোঁ দাইল, আৰু এইফালে হৈছে অমিতা আৰু মুৰ্গীৰ মাংস। কোনে কোনে খাই পাইছে অমিতা আৰু মুৰ্গীৰ মাংস জনাবচোন। মই এইবাৰ প্ৰথম বনাইছোঁ, প্ৰথম খাইছোঁ, আৰু ভালেই হৈছে, ভালেই লাগিছে খাবলৈ। বেলেগ বেলেগ বিধৰ বনাই খাই চাব লাগে কেতিয়াবা। আৰু এইফালে থুৰি কচু পূৰা জাল দি জলকীয়া দি বনালোঁ, আৰু এইফালে হৈছে আলু ভাজা, এইফালে হৈছে চাটনি এটা বনালোঁ, ইয়াত আছে পদিনা, মানিমুনি আৰু হালধি, এইফালে আম আদা আছে, জলকীয়া আছে, তেনেকৈ চাটনি এটা বনালোঁ, আৰু অলপকৈ তেতেলি অলপ দি দিছোঁ, খুব ভাল হৈছে খাবলৈ। আৰু এইফালে হৈছে তিয়ঁহ তিনিডোখৰ কাটি ল'লোঁ আৰু পিঁয়াজ দুডোখৰ, আৰু এয়া হৈছে জিকা আৰু দাংগডি, তিল দি বনাইছোঁ বইল, এয়া আদা নহৰু অলপ থেতেলি দিছোঁ। কেনেকুৱা লাগিছে আজি ভাতৰ কাহিখন জনাবচোন গাইজ। ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।